2014 চনত যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী দায়িত্ব লৈছিল, তাৰ পিছতে নৰ্থ ইষ্টত 15 দিনৰ মূৰে মূৰে চেণ্ট্ৰেল মিনিষ্টাৰ আহিবলৈ ইনষ্ট্ৰাকশ্যন দিছিলে আৰু তাৰে 15 দিনৰ মূৰে মূৰে গোটেই নৰ্থ ইষ্টত কেন্দ্ৰীয় মন্ত্ৰীসকল আহিছে। চ' গতিকে আমাৰ এইটো কথাটো আজি নহয়, এইটো আজি অলমষ্ট 9 বছৰ হ'বলৈ হৈছে, প্ৰচেছটো চলি আছে। আৰু মোদী ডাঙৰীয়াও বহু কেইবাৰ নৰ্থ ইষ্টত আহিছে, অলমষ্ট 30 বাৰমান হ'ব নৰ্থ ইষ্টত অহা তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত। চ' গতিকে আমাৰ বস্তুবিলাক ইলেকশ্যনৰ সময়তহে আমি তৎপৰতা দেখাওঁ সেইটো বুলি নহয়, আমাৰ 12 মাহেই চলি থাকে। আৰু এতিয়া ইলেকশ্যন আহিছে, ফ্ৰিকুৱেঞ্চিটো হয়তো বাঢ়িব বা সেইটো কাৰণে মানুহে ভাবিছে যে এতিয়াহে আহিছে, কিন্তু সেইটো এটা ভুল ব্যাখ্যা কৰা হ'ব যদি এতিয়া আহিছে বুলি ক'লে। নাই, আমাৰ তৎপৰতা, বিজেপিৰ তৎপৰতা দেখি পেলাই অগপয় ভয় খালটো কথা তাত নাথাকে। ভয় খাব লাগে পাব্লিকক, পাব্লিকে কাক বিচাৰিছে, পাব্লিকৰ মুড কোনফালে চুইং হৈছে, সেইটোতহে আমি ভয় কৰোঁ। আমি মিত্ৰ দলত আছে, নিশ্চয়কৈ মিলামিলিত আমাৰ চলিব, সেইটো দলে ওপৰ মহলৰ সিদ্ধান্তও ল'ব। গতিকে আজিৰ ডেটত অগপয় ভয় খাবলগীয়া নাই। তেখেতসকলৰ 2গৰাকীকৈ মন্ত্ৰী অসম চৰকাৰত আছে, তেখেতসকলৰ 9গৰাকীকৈ বিধায়ক আছে, গতিকে খুব কমফৰ্টেবল পজিশ্যনত আছে অসম গণ পৰিষদ। ভয় খাবলগীয়াটো যদি ক'ৰবাত পাব্লিকে আমাৰ এগেইনষ্টত যায় বা পাব্লিকে মনত দুখ পাইছে, এইখিনি কথাতে চিন্তা কৰিব লাগে। বাকী দলীয় কোৱালিশ্যন ধৰ্ম যিটো আছে, সেইটো ভাৰতীয় জনতা পাৰ্টীয়ে সদায় ৰেচপেক্ট কৰে, যিমান সৰু দল হ'লেও ভাৰতীয় জনতা পাৰ্টীয়ে তাক ইগনৰ নকৰে। 2014 চনত যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী দায়িত্ব লৈছিল, তাৰ পিছতে নৰ্থ ইষ্টত 15 দিনৰ মূৰে মূৰে চেণ্ট্ৰেল মিনিষ্টাৰ আহিবলৈ ইনষ্ট্ৰাকশ্যন দিছিলে আৰু তাৰে 15 দিনৰ মূৰে মূৰে গোটেই নৰ্থ ইষ্টত কেন্দ্ৰীয় মন্ত্ৰীসকল আহিছে। চ' গতিকে আমাৰ এইটো কথাটো আজি নহয়, এইটো আজি অলমষ্ট 9 বছৰ হ'বলৈ হৈছে, প্ৰচেছটো চলি আছে। আৰু মোদী ডাঙৰীয়াও বহু কেইবাৰ নৰ্থ ইষ্টত আহিছে, অলমষ্ট 30 বাৰমান হ'ব নৰ্থ ইষ্টত অহা তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত। চ' গতিকে আমাৰ বস্তুবিলাক ইলেকশ্যনৰ সময়তহে আমি তৎপৰতা দেখাওঁ সেইটো বুলি নহয়, আমাৰ 12 মাহেই চলি থাকে। আৰু এতিয়া ইলেকশ্যন আহিছে, ফ্ৰিকুৱেঞ্চিটো হয়তো বাঢ়িব বা সেইটো কাৰণে মানুহে ভাবিছে যে এতিয়াহে আহিছে, কিন্তু সেইটো এটা ভুল ব্যাখ্যা কৰা হ'ব যদি এতিয়া আহিছে বুলি ক'লে। নাই, আমাৰ তৎপৰতা, বিজেপিৰ তৎপৰতা দেখি পেলাই অগপয় ভয় খালটো কথা তাত নাথাকে। ভয় খাব লাগে পাব্লিকক, পাব্লিকে কাক বিচাৰিছে, পাব্লিকৰ মুড কোনফালে চুইং হৈছে, সেইটোতহে আমি ভয় কৰোঁ। আমি মিত্ৰ দলত আছে, নিশ্চয়কৈ মিলামিলিত আমাৰ চলিব, সেইটো দলে ওপৰ মহলৰ সিদ্ধান্তও ল'ব। গতিকে আজিৰ ডেটত অগপয় ভয় খাবলগীয়া নাই। তেখেতসকলৰ 2গৰাকীকৈ মন্ত্ৰী অসম চৰকাৰত আছে, তেখেতসকলৰ 9গৰাকীকৈ বিধায়ক আছে, গতিকে খুব কমফৰ্টেবল পজিশ্যনত আছে অসম গণ পৰিষদ। ভয় খাবলগীয়াটো যদি ক'ৰবাত পাব্লিকে আমাৰ এগেইনষ্টত যায় বা পাব্লিকে মনত দুখ পাইছে, এইখিনি কথাতে চিন্তা কৰিব লাগে। বাকী দলীয় কোৱালিশ্যন ধৰ্ম যিটো আছে, সেইটো ভাৰতীয় জনতা পাৰ্টীয়ে সদায় ৰেচপেক্ট কৰে, যিমান সৰু দল হ'লেও ভাৰতীয় জনতা পাৰ্টীয়ে তাক ইগনৰ নকৰে।